শোণিতপুৰৰ বিভিন্ন এলেকাত বিশেষভাৱে ৰাষ্ট্ৰীয় ঘাইপথত যাত্ৰী তথা মালবাহী বাহন বলপূৰ্বকভাৱে ৰখাই বহু অনুষ্ঠান, সংগঠন, স্বেচ্ছাসেৱী সংগঠন আদিয়ে বাহনৰ চালক তথা যাত্ৰীৰ পৰা দান বৰঙণি সংগ্ৰহ কৰি জনসাধাৰণৰ স্বাভাৱিক জীৱন যাত্ৰা ব্যাহত কৰাৰ প্ৰতি লক্ষ্য ৰাখি লগতে এনে কাৰ্যই জিলাখনত সৃষ্টি কৰিব পৰা সাম্ভাৱ্য আইন শৃংখলা পৰিস্থিতি ৰোধৰ স্বাৰ্থত শোণিতপুৰ জিলাৰ জিলা দণ্ডাধীশ মানৱেন্দ্ৰ প্ৰতাপ সিঙে ভাৰতীয় ফৌজদাৰী কাৰ্যবিধি আইনৰ 144 ধাৰাৰ অধীনত এক নিষেধাজ্ঞা জাৰি কৰিছে। সেই অনুসৰি তেনে অনুষ্ঠান প্ৰতিষ্ঠানে জিলাখনৰ কোনো ঠাইতে দান বৰঙণি সংগ্ৰহৰ বাবে কোনো বাহন বলপূৰ্বকভাৱে ৰখাব নোৱাৰিব আৰু কোনো বাহনৰ পৰা দান বৰঙণি সংগ্ৰহ সম্পূৰ্ণৰূপে নিষিদ্ধ কৰিছে। তদুপৰি কোনো ব্যক্তিগত গৃহ, কাৰ্যালয়, দোকান তথা ব্যৱসায়িক প্ৰতিষ্ঠান আৰু কাৰখানা আদিৰ পৰা বলপূৰ্বক দান বৰঙণি সংগ্ৰহৰ ক্ষেত্ৰত নিষেধাজ্ঞা জাৰি কৰিছে। তৎকালীনভাৱে বলবৎ কৰা এই নিষেধাজ্ঞা পৰৱৰ্তী জাননী নিদিয়া পৰ্যন্ত সমগ্ৰ জিলাখনতে বাহাল থাকিব।